ডিগবৈত পুনৰ সক্ৰিয় ৰূপত তেলচুৰীৰ চক্ৰ গুলাইস্থিত টাৰ্মিনেলৰ পৰা চলিছে পেট্ৰল ডিজেলৰ কলা বেহা বৃহৎ চিণ্ডিকেট ৰাজৰ কোনে দিছে নেতৃত্ব টাৰ্মিনেলৰ বিষয়া জড়িত আছে নেকি এই চিণ্ডিকেটত পূৰ্বৰ দৰে ধাবাই ধাবাই পুনৰ চলিছে নেকি তেলৰ ৰমৰমীয়া বেহা টাৰ্মিনেলৰ পৰা ওলোৱা টেংকাৰৰ পৰা তেল কাটিং কৰাৰ ভিডিঅ' এতিয়া ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত ইতিমধ্যে জাঙুৰ খাই উঠিছে দল সংগঠন পুনৰ জনাইছো এই খবৰ ডিগবৈত পুনৰ সক্ৰিয় ৰূপত তেলছুৰী চক্ৰ গোলাইস্থিত টাৰ্মিনেলৰ পৰা চলিছে পেট্টল ডিজেলৰ কলা বেহা বৃহৎ চিণ্ডিকেট ৰাজৰ কোনে দিছে নেতৃত্ব টাৰ্মিনেলৰ বিষয়ে জড়িত আছে নেকি এই চিণ্ডিকেটত পূৰ্বৰ দৰে ধাবাই ধাবাই পুনৰ চলিছে নেকি তেলৰ ৰমৰমীয়া বেহা জাঙুৰ খাই উঠিছে এতিয়া দল সংগঠন টাৰ্মিনেলৰ পৰা ওলোৱা টেংকাৰৰ পৰা তেল কাটিং কৰাৰ ভিডিঅ' এতিয়া ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত নিউজ ডেক্স ৰিপৰ্ট অসম নৰ্থ ইষ্ট নিউজ লাইভ টুৱেণ্টি ফ'ৰ ইণ্টু ছেভেন হৈ যাব ৰখিদাক কেনে ধৰি অকণমান সেইবোৰ জ্বলি যাবি গম পাওঁ নাই বাৰু তেতিয়া দেখিম দিয়া এইবোৰ তেল চাহ কেলা এইবোৰ চব বাহিৰৰ এইবোৰ ভিতৰত চব জ্বলাই দিছে অলা একো নহ'ব অকণমান হাত নুচুবি মানুহ মাত লগে লগে ইয়াক যাব নেকিবি ককা কেনেকুৱা লাগিছে তেল চুৱেকেইটা তেল কাটিছে এইখন আই আছে বা নাম্বাৰ গ'ল এখন ই হয় ই হয় ই হয় সেইখন গাড়ী এইবোৰ অকণমান তেল যদি এইবোৰ বাঁহীৰ ভিতৰৰ পৰা ওলাই আহে নাই অকণমান যদি হেৰি হৈ যায় চব জ্বলি খতম হৈ যাব অলপ যদি ৰিলিমাই হয় সিহঁতি মানে কি কৈছে তেল এইবিলাক চাহ এইবোৰ এনে মাল কাটিছে সেই নাই ভালকৈ জানো ক'ৰবাত কাটিছে এইবোৰ পৰা মানে ভালকৈ এইবোৰ ক'ৰবাত উলিয়াই চলি আছে আমি ইমান নাজানো ক'ৰবাত উলিয়াই তে ক'ৰবাত উলিয়াই ধৰাহেন তে ক'ৰবাত উলিয়াও মা মাহ কিয় শুনাই দেখাবি নাখাও দেখাবি নাহাবি ন দেখা দেখা কোনফালে দেখা হেৰি দেখা দেখাবি নেদেখা একমাহ দে কি হাত দেখা ভালকে কোনফালে খোলকে দেখা লগে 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 মাটি পেলাই লাগিলে উলিয়া উলিয়াই ৰাখা উলিয়া কল লগালে হল তই পাচি ডিগবৈ যি গোলাচিত টাৰ্মিনেল এই টাৰ্মিনেলত পূৰ্বতেও এই তেল চুৰী ঘটনা সংঘটিত হৈছিল আমি পূৰ্বতেও এই যি তেল চুৰী ঘটনাক আমি প্ৰশাসনৰ জৰিয়তে বিভিন্ন ঠাইত আমি তেল মজুত ৰখা আমি প্ৰমাণ সহকাৰে পাই সেই ঠাইসমূহত আমি উচ্ছেদ অভিধান চলাই প্ৰশাসনৰ দ্বাৰা আমি তেলসমূহ কাটিঙৰ যি আমি বন্ধ কৰিছিলোঁ কিন্তু আজি আমি এটা সংবাদ মাধ্যমৰ এটা ভিডিঅ'ত আমি দেখিব পাইছিলোঁ পুনৰ এই তেল চুৰীৰ যি চক্ৰ মানে এই চক্ৰ সক্ৰিয় হৈ উঠিছে আৰু ইয়াত যি চিণ্ডিকেট এই চিণ্ডিকেট কোনে চলাই আছে এই গোটেই বিষয়খিনি আমি প্ৰশাসনৰ দ্বাৰা যাতে এটা উচ্চস্তৰীয় যাতে তদন্ত হওক আৰু আমি এটা সন্দেহ প্ৰকাশ কৰিছোঁ যে এই যি তেলছুৰী চক্ৰ এই চক্ৰৰ লগত এটা আইচ ইউ কোনো বিষয়া উচ্চপদৰ বিষয়ত জড়িত হৈ থকা আমাৰ সন্দেহ প্ৰকাশ হৈছে গতিকে আমি আই এ চি ইউ বিষয়বোৰত আমি তেওঁলোকৰ যি উচ্চ পদস্থ বিষয়া আছে বিষয়াৰ দ্বাৰা যাতে এই গোটেই বিষয়টো তেওঁলোকে তদন্ত কৰক আৰু যোন বিষয়ে যাতে এই তেলছুৰী চক্ৰত জড়িত হৈ আছে তেওঁক যাতে শাস্তি দিহক আমি দাবী জনাইছোঁ আৰু যিহেতু যদি কোনো বিষয় জড়িত হৈ নাথাকে তেতিয়াহ'লে সেই তামিলৰ পৰা ওলাই সেই গেটতে তেল কাটিবলৈ কেনেদৰে তেওঁলোকে সাহস প্ৰকাশ কৰিলে গতিকে আমি আজি আপোনালোকৰ মাধ্যমৰ জৰিয়তে দাবী জনাইছোঁ যে এই গোটেই বিষয়টো এটা ওচৰত অনত কৰি যাতে যিসকল এই তেল চুই চকুৰ জড়িত হৈ আছে তেওঁলোকৰ জেল সাধ নিথে কৰিবলৈ আমি দাবী জনাইছোঁ অন্যথা ডিগবৈ দল সংগঠনে আমি যি তেল চুইচক্ৰৰ বিৰুদ্ধে আমি প্ৰতিবাদী কাৰ্য নামি পৰিম আৰু তাৰ বাবে কিন্তু প্ৰশাসন জগৰীয়া হ'ব হয় এই গোটেই বিষয়টো আমি যিহেতু আগতে কৈ আহিছোঁৱেই যে ইয়াত আৰক্ষী উচ্চ পদস্থ বিষয়াও এই কাৰ্যৰ লগত জড়িত হৈ তেওঁ তেওঁক বিহিত ব্যৱস্থা গ্ৰহণ কৰি তেওঁ চাকৰি নিলম্বনো কৰিছিলে গতিকে আমি পুনৰ আমি সন্দেহ প্ৰকাশ কৰিছোঁ এই বিষয়টোৰ লগত আই চি কোনো উচ্চ পদস্থ বিষয়ত জড়িত হৈ আছে আৰু প্ৰশাসনো জড়িত হৈ থাকিব পাৰে বুলি আমাৰ সন্দেহ হৈছে গতিকেলৈ আমি নিৰপেক্ষ এটা তদন্ত কৰি যাতে এই তেল চুইচক উৎখাত কৰিবলৈ আমি দাবী জনাইছোঁ আজি ধাবাসমূহত ইতিমধ্যে আৰক্ষী প্ৰশাসনে তেওঁলোকে তদন্ত কৰি তেলসমূহ মজুত ৰখা তেওঁলোকে পাইছিলে আৰু সেই গোটেই ধাবা যিসকল ধাবাৰ লগত জড়িত ব্যৱসায়ীসকলক তেওঁলোকে উচিত সাজি প্ৰদান কৰি জেল সাজুলিলৈ প্ৰেৰণ কৰিছিল কিন্তু এতিয়া পুনৰ যাতে এই ধাবাসমূহত আমি আৰক্ষী বিষয়ক অনুৰোধ জনাইছোঁ যাতে ধাবাসমূহ পুনৰ তেওঁলোকে এবাৰ তদন্ত কৰি কোনো ধাবাৰ যদি কোনো বিষয়ে যাতে বা কোনো ব্যৱসায়ৰ লগত জড়িত কোনো ধাবাৰ মালিকে যাতে তেল মজুত ৰাখিছে আমি সন্দেহ প্ৰকাশ কৰিছোঁ গতিকে লৈ আমি প্ৰশাসনৰ তদন্ত কৰিবলৈ অনুৰোধ জনাইছোঁ